বৰ্তমান সময়ত আমি অনলাইন যোগে বহুতো টকা ইনকাম কৰিব পাৰোঁ। যেনে ধৰক আমি সহজ উপায় এটা ধৰি ল'ব লাগিলে আমি ৰেফাৰেল আৰ্নিং কৰিব পাৰোঁ। এনেকৈ ৰেফাৰেল আৰ্নিং দিয়া আমাৰ বহুতো ৱেবছাইট বা এপ আছে। তাৰ ভিতৰত মই ভাল পোৱা এপটো হৈছে আপষ্টক। ৱেবছাইটো আছে আপষ্টকৰ। আপষ্টকে ৰেফাৰৰ নামত আপোনাক 500, 1000, 1200 কেতিয়াবা 300 দিয়ে। সেইটো চেঞ্জ হৈ থাকে সময়ে সময়ে। মই ৰেফাৰ কৰি আপোনাৰ 54,400 ৰুপিজ পালোঁ আৰু গোটেইখিনি মই পইচা উইথড্ৰ কৰিছোঁ ইতিমধ্যে। এনেকৈ আপুনিও আৰ্নিং কৰিব পাৰে। কেনেকৈ আৰ্নিং কৰিব বা কেনেকৈ পইচাখিনি আপোনাৰ বেংক একাউণ্টলৈ উইথড্ৰ কৰিব গোটেইখিনি প্ৰচেছ মই দেখুৱাম আপোনালোকক। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। ডেছক্ৰিপশ্যন বক্সত লিংক এটি আছে, তাত ক্লিক কৰাৰ পাছত এনেকৈ পেজখন খোল খাব। ইয়াতে ইমেইল আইডি আৰু মোবাইল নাম্বাৰ দি OTP চেণ্ড কৰিব। তাৰপাছত আপোনাৰ মোবাইললৈ এটা OTP আহিব আৰু ইয়াতে OTPটো ইণ্টাৰ কৰি চাইন আপ কৰিব। তাৰপাছত এনেকৈ আহিব, ইয়াতে আপুনি পান নাম্বাৰ আৰু ডেট অফ বাৰ্থটো বহুৱাই নেক্সট কৰিব লাগিব। তাৰপাছত এনেকৈ আহিব, ইয়াতে আপোনাৰ জেণ্ডাৰটো চিলেক্ট কৰিব। তাৰপাছত আপোনাৰ মেৰিটেজ ষ্টেটাছ, তাৰপাছত ইয়াতে আপোনাৰ এনুৱেল ইনকাম চিলেক্ট কৰিব। তাৰপাছত আপোনাৰ ট্ৰেডিং এক্সপিৰিয়েঞ্চ কিমান আছে চিলেক্ট কৰিব। যদি নাই আপুনি লেছ দেন 1 year দিব পাৰে। আৰু ইয়াতে আছে আৰ ইউ পলিটিকেলি এক্সপ'জ, যদি আপুনি হয় য়েছ দিব, যদি নহয় ন' দিব। তাৰপাছত ইয়াতে আছে অকাপেশ্যন চিলেক্ট কৰিব আপুনি। তাৰপাছত ইয়াতে আছে ইজ ইউৰ কাণ্ট্ৰি অফ টেক্স ৰেচিডেণ্ট ইণ্ডিয়া, ইয়াতে আপুনি য়েছ দিব। তাৰপাছত এইটো ডিক্লেৰেশ্যন বক্সত আপুনি টিক চিন লগাই নেক্সট কৰি দিব। ইয়াতে আহিছে আপোনাৰ য়েছ আই ৱান্ট টু ফ্ৰী ষ্টক, আপুনি ক্লিক কৰিব। তাৰপাছত এনেকৈ আহিব য়েছ দিছ ডিটেইলছ আৰ কাৰেক্ট, ইয়াতে আপুনি ক্লিক কৰি দিব। তাৰপাছত এনেকৈ আহিব, ইয়াতে আপুনি এটা ডিজিটেল ছিগনেচাৰ কৰি নেক্সট কৰিব। যদি আপোনাৰ ছিগনেচাৰটো বেয়া হয় আপুনি ইৰেজ অল কৰিব পাৰে। তাৰপিছত আকৌ নতুনকৈ মাৰি আপুনি নেক্সট কৰি দিব। ইয়াৰ পাছত আকৌ নেক্সট কৰিব। ইয়াতে আপুনি কেমেৰা পাৰ্মিশ্যন এলো কৰি ইয়াতে গ'ইত ক্লিক কৰি আপুনি এখন ফটো কেপচাৰ কৰিব লাগিব। তাৰপাছত আপুনি নেক্সট কৰিব লাগিব। তাৰপাছত আপুনি ইয়াতে বেংক ডিটেইলছ ফিল আপ কৰিব লাগিব আৰু আপোনাৰ একাউণ্ট টাইপটো ছেভিং যদি হয় ছেভিং দিব, যদি কাৰেণ্ট হয় কাৰেণ্ট দি কেনে নেক্সট কৰিব। তাৰপাছত আপুনি ইয়াতে গেট OTP ক্লিক কৰিব। তাৰপাছত আপোনাৰ ইমেইলত এটা OTP আহিব আৰু OTPটো ফিল আপ কৰি আপুনি নেক্সট কৰিব। তাৰপাছত চাইন আপ ফৰ ফ্ৰী বুলি এটা অপশ্যন আহিব আৰু তাত ক্লিক কৰাৰ পাছত এনেকৈ আহিব আৰু ইয়াতে নেক্সট কৰিব আপুনি। আৰু আপুনি ইয়াতে ন' আই উইল ডু ইট লেটাৰ চিলেক্ট কৰিব। তাৰপাছত আপুনি নেক্সট কৰি দিব। তাৰপাছত আপুনি ইয়াতে ই চাইন উইথ আধাৰ OTPত ক্লিক কৰিব। তাৰপাছত এনেকৈ আহিব, ইয়াতে আপুনি ওপৰৰ বক্সটোত টিক চিন লগাই ইয়াতে আধাৰ নাম্বাৰটো বহুৱাই চেণ্ড OTPত ক্লিক কৰিব। আপোনাৰ মোবাইল নম্বৰলৈ এটা OTP আহিব যিটো আপোনাৰ আধাৰ নাম্বাৰৰ লগত লিংক হৈ আছে। ইয়াতে OTPটো বহুৱাই আপুনি ভেৰিফাই OTP ক্লিক কৰিব। ইয়াতে আপুনি ক্লিক হিয়াৰটো ডাউনলোড কৰি এইখন ডাউনলোড কৰি থ'ব। তাৰপাছত আপুনি কিছু সময় ৰৈ দিব আৰু ফাইনেলি এপ্লিকেশ্যনখন ছাবমিট হৈ গ'ল। উইথিন 48 আৱাৰ্ছৰ ভিতৰত আপোনাৰ ইমেইললৈ ইউজাৰ আইডি আৰু পাছপোৰ্ট আহি যাব। তাৰপাছত আপুনি ইউজাৰ আইডি আৰু পাছপোৰ্ট লৈ কেনে এপ্লিকেশ্যন ডাউনলোড কৰি আপুনি লগ ইন কৰিব লাগিব। তাৰপাছত আপুনি ৰেফাৰ কৰিব পাৰিব আৰু আৰ্নিং কৰিব পাৰিব। গোটেইখিনি প্ৰচেছ মই দেখুৱাই আছোঁ, আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। আৰু 3 দিন পাছত মোৰ তাত ইউজাৰ আইডি আৰু পাছৱৰ্ড আহি গ'ল। এতিয়া মই এপ্লিকেশ্যনটো ডাউনলোড কৰি লগ ইন কৰিম। এপ্লিকেশ্যনৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে, তাৰ পৰা আপুনি এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব। তাৰপাছত ইয়াতে ইউজাৰ আইডি আৰু পাছৱৰ্ডটো কপি কৰি আপুনি লগ ইন কৰিব। তাৰপাছত আপুনি ডেট অফ ইয়াৰটো চিলেক্ট কৰিব। তাৰপাছত এনেকৈ পেজখন খোল খাব। ইয়াতে আপুনি পুৰণা যিটো পাছৱৰ্ড, যিটো আপোনাৰ ইমেইল আইডি আহিছিলে সেইটো দিব আৰু ইয়াতে নতুন পাছৱৰ্ড এটা আপুনি ক্ৰিয়েট কৰি ল'ব। পাছৱৰ্ড কেনেকৈ ক্ৰিয়েট কৰিব লাগে তাৰ এক্সাম্পল এটা ছাইডত দিয়া আছে, আপুনি চাই ল'ব আৰু আপুনি ছাকচেছফুলি লগ ইন হৈ যাব। এতিয়া আপোনালোকে ৰেফাৰ কৰিবলৈ হ'লে লেফ্ট ছাইডৰ কৰ্নাৰত ক্লিক কৰিব আৰু ইয়াতে দেখিবলৈ হৈছে ৰেফাৰ এণ্ড আৰ্ণ ক্লিক কৰিব। ইয়াৰ পাছত আপুনি হোৱাটছআপ যোগে শ্বেয়াৰ কৰিব পাৰে লিংক বা SMS যোগে শ্বেয়াৰ কৰিব পাৰে, ইমেইল যোগেও শ্বেয়াৰ কৰিব পাৰে, বিভিন্ন ধৰণে আপুনি লিংক শ্বেয়াৰ কৰিব পাৰে। ইয়াতে আপোনাৰ আৰ্নিং চাবলৈ হ'লে ইউৰ আৰ্নিং এণ্ড ৰেফাৰেলত ক্লিক কৰিব আৰু ইয়াতে আপুনি কিমানজন বন্ধুৱে আপোনাৰ লিংক ৰেফাৰ কৰিলে তলত দেখাব আৰু পেণ্ডিংবোৰ দেখাব বা প্ৰচেছিংবোৰ দেখাব। পেণ্ডিংবোৰ আপুনি কমপ্লিট কৰাই দিব, প্ৰচেছিংবোৰ আপুনি পাই যাব।
ইয়াতে আপুনি টেক আউট কৰিব লাগিব এমাউণ্টটো টেক আউট কৰাৰ পাছত আপোনাৰ একাউণ্টলৈ আহিব কিন্তু টেক আউট কৰাৰ আগতে আপুনি এটা সৰু ট্ৰেড কৰিব লাগিব আপুনি যিকোনো ট্ৰেড কৰিব পাৰে 10-15 টকীয়া এটা ষ্টক কিনি দিলে হৈ যাব আপুনি কম দামী ষ্টক কিনিবলৈ হ'লে আপুনি য়েছ বেংকৰ ষ্টকটো কিনিব পাৰে 12 টকা 13 টকাত আপুনি য়েছ বেংকৰ এটা ষ্টক পাই যাব তাৰ পাছত আপুনি টেক আউট কৰাৰ 24 ঘণ্টাৰ পিছত আপোনাৰ একাউণ্টলৈ পইচাটো আহি যাব